ইনফ্লুয়েঞ্চ ফাইনেলি মই ব্যৱসায় এটা ষ্টাৰ্ট কৰিলোঁ। ব্যৱসায়টো আপোনালোকে ভিডিঅ' স্ক্ৰীণত দেখা পাই গমেই পাইছে কি ব্যৱসায় হয়। এইটো হৈছে আগৰবাতি ধূপৰ ব্যৱসায়। ফ্ৰেণ্ডছ, মই এই ব্যৱসায়টো কৰি ছাকচেছফুল হ'ব পাৰোঁনে নোৱাৰোঁ, বা এই ব্যৱসায়টো আপোনালোকে কৰি ছাকচেছফুল হ'ব পাৰেনে নোৱাৰে, ইয়াৰ পৰা ভাল টকা ইনকাম কৰিব পাৰেনে নোৱাৰে, তাকে মই আপোনালোকক দেখুৱাম। যাতে মই এই ব্যৱসায়টো কৰি আছোঁ, মই ইয়াৰে ওপৰত মই গমেই পাম লাভ কিমান লাভ হয়, কিমান প্ৰফিট হয়, সেইবিলাক সকলো গম পাম। সেই সকলোবোৰ কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, ক'ত কিমান দামেদি বস্তু কিনিব লাগে, ক'ৰ পৰা কিনিব লাগে, সকলোবোৰ কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। খালি আপোনালোকে মোৰ ভিডিঅ'সমূহ চাই থাকিব। ভিডিঅ'সমূহ চাবৰ কাৰণে জাষ্ট এটা কামেই কৰিব লাগিব, যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব, নটিফিকেশ্যন চৰি বেল আইকন এটা আছে বেল আইকনটো প্ৰেছ কৰি দিব, কৰিলে কি হ'ব নটিফিকেশ্যন বাৰত মই যেতিয়াই ভিডিঅ' আপলোড কৰিম ইউটিউবত নটিফিকেশ্যন বাৰত আপোনালোকে ভিডিঅ'সমূহ দেখিবলৈ পাব। এই আগৰবাতিবিলাক মই পাৰফিউমিং কৰিছোঁ, ডিপিং কৰিছোঁ, তাৰপৰা শুকাবলৈ দি দিছোঁ, কমচে কম একদিন দুইদিনলৈকে এনেদৰে ৰাখিব লাগে। তাৰপিছত এই আগৰবাতি ধূপবিলাক পেকিং কৰিবৰ কাৰণে ৰেডি হৈ যায়। থেংক ইউ।